নমস্কাৰ বন্ধুসকল, আজি এই ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে থাম্বনেইল চাই গম পাইছেই চাগে আজি আমি কিহৰ ওপৰত আলোচনা কৰিম। আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ যিকেইটা ৰিনিউৱেল ষ্টুডেণ্ট হয়, অৰ্থাৎ যিসকল ষ্টুডেণ্টে অনলাইন আবেদন কৰি থৈছে স্কলাৰশ্বিপৰ কাৰণে, NSP স্কলাৰশ্বিপৰ কাৰণে, সিহঁতক KYC কৰিবৰ কাৰণে এতিয়া অপশ্যন মুকলি কৰি দিয়া হৈছে। গতিকে যিসকল ষ্টুডেণ্টে KYC কৰা নাই, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে ষ্টেপ বাই ষ্টেপ জানিব পাৰিব। গতিকে ভিডিঅ'টো এণ্ডলৈ চাবলৈ আশা কৰিলোঁ। গতিকে আপোনাৰ মোবাইলতে এই KYCটো কৰিব পাৰিব। গতিকে কেনেকৈ KYCটো কৰিব লাগে মই ষ্টেপ ৱাইজত জনাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো অলপো দেৰি নকৰি আৰম্ভ কৰোঁ। আৰু এটা অনুৰোধ আপোনালোকলৈ, যদি চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো দবাই দিব। যদি ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে এটা লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনালোকে ইয়াত দেখা পাইছে কিছুমান ইনষ্ট্ৰাকশ্যন। এইটো হৈছে অফিচিয়েল ইনষ্ট্ৰাকশ্যন, মানে ৱেবছাইটত কেনেকৈ ইণ্টাৰফেচ থাকে ঠিক তেনেদৰেই ইয়াত দেখুওৱা হ'ব। গতিকে আপোনালোকে ভিডিঅ'টো ভালদৰে চাব। ইয়াত OTR Related ইনষ্ট্ৰাকশ্যন ইয়াত দেখা পাইছে আপোনালোকে। OTR Related ইনষ্ট্ৰাকশ্যন টু দ্য ষ্টুডেণ্ট হু হেভ এপ্লাই অন নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল ইন AY 2023-2024। আচলতে এই সুবিধাটো 2023-24ৰ ষ্টুডেণ্টবিলাকেহে কৰিব লাগে। গতিকে 2024-25ৰ ষ্টুডেণ্টবিলাকে এই সুবিধাটো কৰিব নালাগে। আৰু যদি তললৈ আমি স্ক্ৰল ডাউন কৰোঁ, ফাৰ্ষ্টত আমি ইয়াত দেখা পাম, ইয়াত আপোনালোকে প্লে ষ্ট'ৰৰ অপশ্যন এটাও দেখা পাইছে। এইটোৱেই হৈছে মেইন অপশ্যনটো। গতিকে আপোনালোকে আপোনালোকৰ নিজৰ মোবাইলত প্লে ষ্ট'ৰত NSP OTR এপটো ইনষ্টল কৰিব লাগিব। যেতিয়া আপোনালোকে প্লে ষ্ট'ৰত NSP OTR এপটো ইনষ্টল কৰিব, তেতিয়া আপোনালোকৰ এনেধৰণৰ এটা, যেতিয়া আপোনালোকে OTR এপটো অ'পেন কৰিব, ফাৰ্ষ্টত আপোনালোকে গুগল প্লে'ত OTR অপশ্যন, OTR যিটো এপটো চাৰ্চ কৰিব লাগিব, তাৰপিছত ইনষ্টল কৰিব লাগিব। তাৰপিছত আপোনালোকে যেতিয়া অ'পেন কৰিব এপটো, তেতিয়া এনেধৰণৰ এটা ইণ্টাৰফেচ অ'পেন হ'ব। আপোনালোকে ইয়াত দেখা পাইছে এনেধৰণৰ এটা ইণ্টাৰফেচ অ'পেন হৈছে। ইয়াত ৱেলকাম টু নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল OTR এপ বুলি লিখা আছে। ইয়াত তিনিটা অপশ্যন আছে, লগ ইন, ৰেজিষ্টাৰ আৰু KYC উইথ ফেচ অথ। গতিকে আপোনালোকে এই আগৰ দুটা অপশ্যনটোৰ ইয়াত জৰুৰী নহয়। ইয়াত জৰুৰী হ'ব আপোনাৰ KYC উইথ ফেচ অথত আপোনালোকে ক্লিক কৰিব লাগিব। যেতিয়া আপোনালোকে KYC উইথ ফেচ অথত ক্লিক কৰিব, তেতিয়া আপোনালোকৰ এনেধৰণৰ এটা ইণ্টাৰফেচ অ'পেন হ'ব। আপোনালোকে ইয়াত ভিডিঅ'ত দেখা পাইছে ক্লিয়াৰলি, ইয়াত ৰেফাৰেল নম্বৰটো সোধা হৈছে। যদি আপোনালোকে ৰেফাৰেল নম্বৰটো নাজানে, তেতিয়াহ'লে ছেকেণ্ড অপশ্যন ইয়াত লিখাই আছে, ছেকেণ্ড অপশ্যন ফৰগেট ৰেফাৰেল নম্বৰ দিয়া হৈছে। গতিকে যেতিয়া আপোনালোকে ফৰগেট ৰেফাৰেল নম্বৰত ক্লিক কৰিব, তেতিয়া আপোনাৰ যিটো ৰেজিষ্টাৰ মোবাইল নম্বৰলৈ এটা OTP যাব। এই OTPটো ইয়াত ফিল কৰি দিব লাগিব। আৰু যেতিয়া আপোনালোকে OTPটো ফিল কৰি ইয়াত কেপচাটো ইয়াত মাৰি দিব লাগিব। তেতিয়া নেক্সট অপশ্যনত ক্লিক কৰিব লাগে। যেতিয়া আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰিব, তেতিয়া এনেধৰণৰ এটা ইণ্টাৰফেচ অ'পেন হ'ব। আপোনালোকে ইয়াত দেখা পাইছে আপোনাৰ যিটো প্ৰফাইল ডিটেইলটো ইয়াত শ্ব' হৈছে। গতিকে ইয়াত ষ্টুডেণ্ট নেমটো থাকিব, তাৰপিছত ডেট অফ বাৰ্থ, জেণ্ডাৰ, আধাৰ নম্বৰ, তাৰপিছত আধাৰ হোল্ডাৰ, চেল্ফ, এইটো থাকিব। তাৰপিছত ইয়াত আপোনালোকে দেখা পাইছে ইয়াত নট ভেৰিফাই, KYC ফেচ অথ নট ভেৰিফাই। গতিকে এই KYCটো নতুনকৈ আহিছে, গতিকে এইটো ভেৰিফাই হোৱা নাই। গতিকে এইটো ভেৰিফাই কৰিবলৈ আপোনালোকে কৰিব লাগিব প্ৰচিড ফৰ ফেচ অথেণ্টিকেশ্যন। এই অপশ্যনত যেতিয়া আপোনালোকে ক্লিক কৰিব, তেতিয়া আপোনাৰ যিটো কেমেৰাটো অন হ'ব, তেতিয়া আপোনালোকে ভালদৰে এই ফেচটো দেখুৱাব লাগিব। আপোনালোকে যেতিয়া আপোনাৰ এই অপশ্যনত ক্লিক কৰিব প্ৰচিড ফৰ ফেচ অথেণ্টিকেশ্যন, তেতিয়া আপোনাৰ কেমেৰাটো অন হৈ যাব। গতিকে আপোনালোকে ভালদৰে আপোনাৰ ফটোটো কেপচাৰ কৰি ল'ব। তাৰপিছত আপোনাৰ এনেকুৱা দেখাব। যেতিয়া ভালদৰে কেপচাৰ হ'ব, তেতিয়া ফাইনেলি ইউ হেভ ছাকচেছফুলি ফিল ফৰ্ম এণ্ড ইয়ৰ OTR নাম্বাৰ ইজ ইমান। আপোনালোকৰ OTR নাম্বাৰটো এনেদৰে শ্ব' কৰিব। তাৰপিছত পাছৱৰ্ড হেজ বিন চেণ্ড ইয়ৰ মোবাইল নাম্বাৰলৈ পাছৱৰ্ডটো চেণ্ড কৰি দিব আপোনাৰ। তেতিয়া মেছেজ যোগে আপোনালোকে পাছৱৰ্ডটো লাভ কৰিব। তাৰপিছত আপোনালোকৰ যিটো KYC উইথ ফেচ অথেণ্টিকেশ্যন, সেইটো এনেদৰেই কমপ্লিট হৈ যাব। গতিকে
তাৰপিছতো আপোনালোকৰ যিটো আদাৰ চিডিং বেংক একাউণ্টৰ লগত যিটো আদাৰ চিডিং অপশ্যনটো আপোনালোকে চিট কৰিব পাৰিব। গতিকে আপোনালোকৰ যিটো পাছৱৰ্ড আৰু এই OTR নাম্বাৰটো লগ ইন কৰি পিনে আপোনালোকে এইটো যিটো এপ্লাই অপশ্যনত গৈ লগ ইন কৰিব লাগিব। এইটো ৱেবছাইট scholarship.gov.in আপোনালোকে লগ ইন কৰি এপ্লাই অপশ্যনত যেতিয়া ক্লিক কৰিব তেতিয়া OTR নাম্বাৰ আৰু পাছৱৰ্ডটো লাগিব। গতিকে পাছৱৰ্ডটো আপোনালোকৰ ৰেজিষ্টাৰ মোবাইল নম্বৰলৈ যাব। তাৰপিছত OTR নাম্বাৰটো এনেদৰে শ্ব' হ'ব। তেতিয়া কেপচা এটা মাৰি পিনি আপোনালোকে লগ ইন কৰিব। তেতিয়া আপোনাৰ প্ৰফাইল ডিটেইলটো ওলাই যাব। গতিকে প্ৰফাইল ডিটেইলত আপোনাৰ যিটো আধাৰ বেংক একাউণ্ট চিডিং সেই অপশ্যনত ক্লিক কৰি দিলে আপোনাৰ আধাৰ চিডিংটো হৈ যাব বেংক একাউণ্টৰ লগত। গতিকে এই অপশ্যনটো আপোনালোকে ক্লিক কৰিবলৈ নাপাহৰিব। যদি কিবা বুজাত প্ৰব্লেম হৈছে তেতিয়াহ'লে কমেণ্ট বক্সত জনাব, মই কমপ্লিটলি হেল্প কৰিব চেষ্টা কৰিম। গতিকে আজিৰ ভিডিঅ'টো এয়াই আছিল। আপোনালোকে কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব আৰু চেনেলটোত যদি নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ। আৰু যদি কিবা প্ৰব্লেম হয় তেতিয়া কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। গতিকে আজিৰ ভিডিঅ'টো এয়াই আছিল। আপোনালোকৰ কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। তেতিয়ালৈ ধন্যবাদ।